নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি নৱম শ্ৰেণীৰ গণিতৰ সংখ্যা প্ৰণালী পাঠৰ অনুশীলনী 1.6 কৰিম। ইয়াৰ 1 নম্বৰটো হ'ল মান উলিওৱা। 1 নম্বৰত আছে 64 টু দি পাৱাৰ হাফ। প্ৰথমতে আমি 64ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰিম। 64 ইয়াক 2ৰে হৰণ কৰিলে হ'ব 2 3 গুণ 6 2 2 গুণ 4 2 16 গুণ 32 2 8 গুণ 16 2 4 গুণ 8 2 2 গুণ 4 64 সমান 1 2 3 4 5 6 2 to the power 6 whole to the power half is equal to 2 to the power 6 into half. আমি এটা কথা জানো, a to the power m whole to the power n is equal to a to the power m into n. গতিকে ইয়াত আছিলে 2 to the power 6 whole to the power half is equal to 2 to the power 6 into half. এতিয়া কিমান হ'ব 3, ইয়াত হ'ব 2 কিউব। 2 কিউব মানে 2 into 2 into 2 is equal to 8. 64 to the power half is equal to 8. ইয়াৰ পিছত 2 নম্বৰটো আছে, 2 নম্বৰটো চোৱা 32 to the power 1/5. এতিয়া 32ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰোঁ। 2 16 গুণ 32 2 8 গুণ 16 2 4 গুণ 8 2 2 গুণ 4 32 is equal to 2 to the power 1 2 3 4 5 2 to the power 5. তাৰপিছত আছে 1/5, গতিকে 2 to the power 5 whole to the power 1/5 is equal to a to the power m whole to the power n is equal to a to the power m into n. গতিকে ইয়াত হ'ব 2 to the power 5 into 1/5. ইয়াতে 5 5 কেনসেল কৰি দিব পাৰোঁ। তাৰপিছত ইয়াত হ'ব 2 to the power 1। আমি 2 to the power 1 বুলি নিলিখিলেও হ'ব, গতিকে এইটো আমি কি বুলি লিখিম 2। 32 to the power 1/5 is equal to 2. ইয়াৰ পিছত আছে 3 নম্বৰটো 125 to the power 1/3. এতিয়া 125ৰ মৌলিক উৎপাদক বিশ্লেষণ কৰোঁ। ইয়াক 2ৰে হৰণ কৰিব নোৱাৰি, 3ও নোৱাৰি, ইয়াক হৰণ যাব 5ৰে। 5 2 গুণ 10 5 5 গুণ 25 5 5 গুণ 25। এতিয়া 125 is equal to কিমান হ'ব 5 কিউব। 5 কিউব whole to the power 1/3। এইটো হ'ব 5 3 into 1/3। এতিয়া 3 3 কেনসেল কৰিলে হ'ব 5। এই দুটা কাটি দিছোঁ। 125 whole to the power 1/3 is equal to 5. 1 নম্বৰৰ সমাধানটো হৈ গৈছে। এতিয়া 2 নম্বৰটো কৰোঁ। 2 নম্বৰৰ প্ৰশ্নটো হ'ল মান উলিওৱা। এতিয়া 2 নম্বৰৰ 1টো হ'ল 9 to the power 3/2। এতিয়া 9 মানে হ'ল 3 স্কোৱাৰ। 3 square whole to the power 3/2 2 into 3/2। এতিয়া এই 2 2 কেনসেল কৰিব পাৰোঁ। এই দুটা যদি কেনসেল কৰি দিওঁ তেতিয়াহ'লে কিমান হ'ব 3 কিউব। 3 কিউব মানে 3 into 3 into 3 3 3 গুণ 9 9 3 গুণ 27। 1 নম্বৰটো হৈ গৈছে। ইয়াৰ পিছত 2 নম্বৰটো আছে 32 to the power 2/5। 32 মানে আমি অলপ আগতে কৰিছিলোঁ। 32 মানে হ'ল 2 to the power 5 whole to the power 2/5 is equal to 2 to the power 5 into 2/5। এতিয়া 5 5 কেনসেল কৰিলে হ'ব 2 স্কোৱাৰ। 2 স্কোৱাৰ মানে 2 into 2 2 2 গুণ 4। এতিয়া 2 নম্বৰটো হৈ গ'ল। 3 নম্বৰত আছে 16 to the power 3/4 is equal to 16 মানে 2 to the power 4। এতিয়া এইটো হ'ব 2 to the power 4 whole to the power 3/4। 2 to the power 4 into 3/4
4 4 কেনসেল কৰিলে হ'ব 2 কিউব এটো হ'ব 2 into 2 into 2 2 দুগুণ 4 4 দুগুণ 8 3 নম্বৰটো হৈ গ'ল ইয়াৰ পিছত 4 নম্বৰটো হ'ল 125 to the power minus 1 by 3 এতিয়া 125 মানে 5 কিউব whole to the power minus 1 by 3 5 to the power 3 into minus 1 by 3 এটা 3 cancel কৰিলে হ'ব 5 to the power minus 1 আমি এটা কথা জানো a to the power minus 1 is equal to 1 by a গতিকে এটো হ'ব 5 to the power minus 1 is equal to 1 by 5 2 নম্বৰটো কমপ্লিট হৈ গ'ল ইয়াৰ পিছত 3 নম্বৰটো চোৱা 3 নম্বৰত আছে সৰল কৰা ইয়াৰ 1 নম্বৰটো চোৱা 2 to the power 2 by 3 into 2 to the power 1 by 5 আমি এটা কথা জানো a to the power m into a to the power n is equal to a to the power m plus n এই সূচকৰ বিধিটো তোমালোকে মনত ৰাখিবা ইয়াত হ'ব 2 to the power 2 by 3 plus 1 by 5 2 by 3 টোক m ৰ লগত আৰু 1 by 5 ক n ৰ লগত তুলনা কৰিলে ইয়াত কি হয় a to the power m plus n গতিকে ইয়াত কি হ'ব 2 to the power 2 by 3 plus 1 by 5 এতিয়া ইহত দুটা আমি যোগ কৰিব লাগিব এই দুটা ভগ্নাংশ গতিকে ইহত দুটা যোগ কৰিব লগা হলে ইহতৰ হৰ কেইটাৰ লসাগু ল'ব লাগিব ইয়াত 3 আৰু 5 দুয়োটাই মৌলিক সংখ্যা গতিকে ইহতৰ লসাগু ল'ব লগা হলে সংখ্যা দুটা পূৰণ কৰিলেই হ'ল গতিকে 3 আৰু 5 ৰ পূৰণফলটো হ'ব 15 এটো হ'ল 3 আৰু 5 ৰ লসাগু 3 ৰে হৰণ কৰিলে ভাগফল হ'ব 5 5 ৰে 2 পূৰণ কৰিলে পূৰণফল হ'ব 10 যোগ 5 ৰে 15 হৰণ কৰিলে ভাগফল হ'ব 3 5 3 গুণ 15 3 ৰে 1 পূৰণ কৰিলে পূৰণফল হ'ব 3 is equal to 2 to the power 13 by 15 এতিয়া ইয়াৰ এনসাৰ এটোই হ'ব ইয়াৰ পিছত 2 নম্বৰটো চোৱা 2 নম্বৰৰ বাবে তোমালোকে বেলেগ এটা বিধি মনত ৰাখিব লাগিব 2 নম্বৰত আছে 1 by 3 কিউব whole to the power 7 এটা সূচকৰ বিধি চোৱা a by b whole to the power n is equal to a to the power n divided by b to the power n গতিকে এই বিধিটো ইয়াত আমি প্ৰয়োগ কৰিম is equal to 1 to the power 7 divided by 3 cube whole to the power 7 আমি 1 to the power 7 বুলি নিলিখো আমি কেৱল 1 বুলি লিখিম এতিয়া চোৱা 1 divided by আকৌ এটা বিধি চোৱা a to the power m whole to the power n is equal to a to the power m into n গতিকে ইয়াত আছে 3 to the power 3 whole to the power 7 গতিকে এটো হ'ব 3 to the power 3 into 7 তোমালোকে ইয়াৰ লগত তুলনা কৰিলে এটো পাবা ইয়াৰ পৰা পাও 1 by 3 to the power 3 7 গুণ 21 এতিয়া আৰু এটা বিধি চোৱা 1 by a to the power n is equal to a to the power minus n গতিকে ইয়াৰ লগত যদি এটো তুলনা কৰা তেতিয়া হলে আমি কিমান পাম 3 to the power minus 21 এতিয়া 2 নম্বৰটো হৈ গৈছে এতিয়া 3 নম্বৰটো কৰো 3 নম্বৰত আছে 11 to the power half divided by 11 to the power 1 by 4 এটা বিধি তোমালোকে চাই লোৱা a to the power m divided by a to the power n is equal to a to the power m minus n এই বিধিটো তোমালোকে মনত ৰাখিবা ইয়াৰ লগত যদি এটো তুলনা কৰো তেতিয়া হলে আমি কি পাম 11 to the power half minus 1 by 4 11 to the power এতিয়া ইয়াৰ পৰা এটো বিয়োগ কৰিব লগা হলে ইহতৰ হৰ কেইটাৰ আমি লসাগু ল'ব লাগিব 2 আৰু 4 ৰ
লসাগু হ'ব 4 2 দুগুণ 4 2 গুণ 2 4 গুণ 4 1 গুণ 1 11 টু দি পাৱাৰ 2 পৰা 1 বিয়োগ কৰিলে হ'ব 1 আৰু তলত হ'ল 4 11 টু দি পাৱাৰ 1/4 গতিকে 3 নম্বৰটো হৈ গৈছে এতিয়া আমি 4 নম্বৰটো কৰিম 4 নম্বৰটো চোৱা 4 নম্বৰত আছে 7 টু দি পাৱাৰ হাফ ইনটু 8 টু দি পাৱাৰ হাফ ইয়াৰ বাবে তোমালোকে বেলেগ এটা বিধি মনত ৰাখিব লাগিব সেই বিধিটো হ'ল a to the power m into b to the power m is equal to a into b whole to the power m গতিকে ইয়াৰ লগত যদি এটো তুলনা কৰা তেতিয়া হলে আমি কি পাম 7 into 8 whole to the power half এটো পূৰণ চিহ্ন দি দিও 7 8 গুণ 56 56 to the power half এটা 4 নম্বৰটো হৈ গল ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী 1.6 ৰ আটাইকেইটা প্ৰশ্নৰ সমাধান কৰিলো এই প্ৰশ্নকেইটাৰ লগত জড়িত যিকেইটা সূচকৰ বিধি সেই সূচকৰ বিধিকেইটা তোমালোকে মনত ৰাখিবা আজিলৈ ইমানেই ধন্যবাদ